দেখাচ্ছন নাই ভিতৰ ফালে আছে নেকি হে তেৰিকি বস্তুটো কি লাগে সেইটোতো ক আজিকালি বস্তুটো এনেকুৱা দোকানতে পাই বাৰু আপোনাৰ তাত বা আছেনে নাই হেৰি আপুনি কিন্তু আৰু মোৰ মাথা চুবে নাথাকিব দেই ভালে ভালে কওক কি লাগে বৰ কষ্ট দিলাকে মোক বৰ কষ্ট দিলা মোৰ বুকুখন উজা কৰি যায় গুচি গ'লে তাৰ নাম কওঁ নহ'লে বা এতিয়া মই ভিন্ন দৰে মূৰ্তি ধৰিম তাৰ নাম কৈ দি মই জানি বুজি মৰা হাপৰ মালাদাৰ পিন্ধি ল'লিহে হ'ব মোক খোৱাব পৰা কৰি কি আছে তোৰ ইমান ডাঙৰ মৰা কথা নকাবিয়ে হগনে খাৱা হে তেৰি মোৰ কি নাই সেইটো কথা কওঁচোন হা সেইটোৱে কথা কওঁ এহুৰ মানুহ দুখুৱাবৰ কাৰণে মই বেলেগৰ ঘৰত থাকোঁ কিন্তু মোৰ ছাইড বিজনেছ এভেলেবেল অ গজমুৰা তই মোৰ আগত লেবেল মাৰি লাভ নাই তোৰ আগতে পইচা কৰি দেখা তাৰপিছতহে গম পাম তই কিমান পানীৰ মাছ ভকলাৰ দোকানত সি এটকা বাকী থাকা যায় নাচা কিয় ফাটা লেবেল গজমুৰা অ মইনা বেছি কিন্তু অহংকাৰ কৰি কথা নকবি দে অ কৈ দিছো তই এক কুচিয়াক চিনি পই নাই কি বে খং উঠো মোৰ ইচ্ছেই আই গজমুৰা কি কৰবি তই গাছা পিছি আহে সগনে খাৱা আই গজমুৰা কি কৰবি বাপৰে বাপ মোমায়েক হিচাপে ভাগিনীয়েকক সহায় কৰাটো কিবা ভুল আছিল নেকি মানুহেতো মানুহক সহায় কৰিবই কিন্তু এনেধৰণৰ সহায়ৰ কাৰণে আমি মাৰ খোৱাটো খাটাং মামা কথাটো দুখোন ইটান বেয়াৰ পিনে যায় আছে মোৰ যে এতিয়া বৰ ভয় লাগিছে অলিতা কি কোৱা যাব বাৰু এতিয়া মোৰ এটা বিশ্বাস আছে চেনী বেহাগিজানে কথাটো নকয় কিন্তু যদি কিবা কাৰণত কৈ দেই তেতিয়া তেতিয়াতো পুলিচ আহিব তইতো তইতো ছোৱালী মানুহ কাৰণে হাৰি যাবি মোৰ কি হ'ব মোৰতো মোৰতো টিকাত ঠেপে ঠেপে লগাই দিব মইতো লেঙুৱাই লেঙুৱাই খোজকাঢ়িব লাগিব নহ'লে এটা কাম কৰা মামা তুমি এতিয়াই চিনুপেহঁতৰ ঘৰত যোৱাগে যাই কিনে চম্পাবাহঁতক তাৰ পৰাই যাবা কগে যাবি কেনেকে দেখা নাই চোতালৰ সেই টপাটো বহি আছে চকীদাৰটো হৈ সেই তোমাক কেন্দি ওলাই যাব নোৱাৰা হ'লো কিহে যে পাইছিল মোক এগলাখান কৰবাৰ কাৰণে ময়ে ভুল কৰিছো চব গৈছো ভিনী হেয়া হেয়া চকীদাৰৰ তাক আহিলেই মই যাওঁ আজি কি হয় পাত্তা নাই ঠিক একেবাৰে জেগাত ডাইলগ দিছ মই আহিলো মই গৈছো যাওঁ দেই থাকিবি আপুনি আকৌ তাইক কিয় ধৰিছে তাইতো এইবোৰ একো নাজানে আৰু তাইৰো এখন নিজা ঘৰ আছে আমাৰ ইয়াতে সদায় থাকিলে নহব নহয় হব তন্তৰ সকলোকে মোৰ জানা আছে এই মুগৰ গাজিটোৰ ওপৰতো মোৰ সন্দেহ আছে যোনদিনা ধৰিম নহয় সিদিনা কিন্তু সঁচা কথা উলিয়াইহে এৰিম বৰকে উলিয়াই দিবলৈ আহে আপুনি উলিয়াই দিব নালাগে তাই নিজে নিজে ওলাই যাব আপোনাৰ এনেকুৱা ব্যৱহাৰৰ কাৰণে হেৰি একো প্ৰমাণ নোহোৱাকৈ মানুহবিলাকক ধৰি নাথাকিব কিন্তু নীলা কিয় গুচি গেল মোক সেইটো উত্তৰ লাগে এইবোৰ ঘটনাৰ বাবে তাইৰ মন চন বেয়া সেইকাৰণে গুচি গৈছে ভিনী সেইকাৰণে মানে নবৌৱে কাকো খবৰ খাতি নিদিয়াকৈ পলালে ঠিক তই ঠিক কৈছা তাই পলাইছি তই বাৰু কেলে জলাজত ঘিউ ঢালিছ কচোন তাৰ মানে ডাল মে কুচ কেলা হে হনে মিনি কথা নকবি বুঝছা সি একো নোহোৱা কথা কোৱা নাই নহয় সি একো হোৱা কথাও কোৱা নাই বুজিছে সব সাৱধান হৈ থাক তন্তে সব মোৰ নজৰত আছা এটা এটাকে ধৰিম বাপ বাকে এতিয়া গৌ কথা ক'বলৈ আহে অভিনী মই যাওঁ নি বাপ্পা ঐ এনে মোক শান্তিত থাকিবা নেদেই তোক যেতিয়া মই অপহৰণ কৰি কিডনে কৰি লৈ যাম তেতিয়া তই গম পাবি মই কোন ঐ গধুৰা নকৰা কিয় তই মোক অপহৰণ পাৰ পাৰ নকৰা কি আয়ে কলু হৈ আজি কিন্তু তোৰ ভাগ্যখন বহুত ভাল কাৰণ মোৰ হাতত ডাবল বস্তাটো নানলো কিন্তু তই নাভাবি মোৰ হাতৰ পৰা যি তই হাৰি যাবি দিঠেন মই থানাত কেছ দিম তই মোক অপদস্থ কৰা বুলি দিঠেন তই গম পাই যাবি আকৌ হে তে
আছেনে পৰি আছে হা কিন্তু অহ অহ বুলি কছ না একো কাম নাই কিন্তু না ভাবি তোক যে মই সচৰন্তৰ দি ভাল পাওঁ সেইটো কিন্তু সঁচা সঁচা সঁচাই অ তই মোৰ ভাল পাক জোৰ কৰি ল'বা আইছা নেকি একো গুণে খাবা পিছেলি ভালে ভালে কৈ দি তই মোক ভাল পাওঁ বুলি তোক মই আৰু দিগদাৰ নকৰো নহয় ঐ গছমুৰা কিমা পাৰ নহবি কিন্তু কিবা খং উঠ থৰ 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 থৰকে কপি খাজা বিলি কৰি দিম তই কি হিমাৰ কথা কবা আছে হা তোক পাবাক লাগি মই পাহাৰ পৰ্বত নদী সাগৰ গোটেই পাৰ হৈ যাব পাৰোঁ এতিয়া কিন্তু এটা কথা কৈ দি তই মোক ভাল পা না নাপা নাপাং বুলি কৈছো নাপাং নাপাং দস্তুৰ মন নাপাং সগুণে খাৱা তই একদম লাজ কথা কৈছে তো অ মই লাজ কথা কৈছো একদম ভাবি চিন্তি কৈছে তো ভাবি চিন্তি কৈছো একদম মগজুৰ পৰা কৈছে তো এই কথা কি কথা কি লাখান ফুটি থাকে মৰি থা কথাতে বাপা হারে ভাঙি সিঙি চুরমার হয়ে গেছু কিন্তু তই এটা কথা মনত রাখবি মইনা তই যে মোর হাতুর মুঠির পারা বাহির হয়ে যাব পারবি এটু তো হবল তো না ভাববি তই মোর মোর মুরাই হে রহই কি একটা কথা কা কই থাকা মোর কথা ভেলু নাই নেকি তো ধ মই কই আছ সেনি আর সম্পা মোর ঘর নাই বুলি পিছে মোর আপি সম্পা কক গেল পাত্তা নাই অ ঠিকে পাত্তা নাই হই যাওয়ার রাতি তো সেনিও ঘর নাই এই তার মানে তই সঁচা কথা নকা পুলিশ মাতি আনি যেতিয়া তোক কোপ দিয়াম বমি কৰি দিবি সঁচা কথা ওৱা ওৱা ভিনি ওৱা ভিনি পুলিচে পিটিলেও বমি হয় নেকি মই আকৌ বেছিকে চুলাই তুলাই খালেহে বমি হয় বুলি ভাবিছিলো আমাৰ সেই যিটোডাল লেখিয়াকে সেইকেইটা বমি কৰি ক'বই নোৱাৰে এই চুপ থাক খুলখালিন নামত কলংকু এই চেনু তোক এতিয়াও ভালে ভালে কৈছো সঁচা কথা কওঁ মোৰ আপি চম্পা কওঁ কি একা ডাকো ডাকা শুনি ৰাখাই মই দেখো কৈছোঁ চেনি চম্পাৰ কথা মই নাজানো বুলি ঠিক আছে হৈ যাব তোৰ ওপৰত মই কেছ দিম মোৰ চম্পাক অপহৰণ কৰা বুলি কেছ দিম আৰু চেনিয়ে চম্পাক অপহৰণ কৰি লৈ যোৱাত তই সহায় কৰা বুলি তোৰ ওপৰত কেছ দিম তেতিয়া চাওঁ তোক কোনে সহায় কৰে হে হে কথা এইবাৰহে ডাঙৰ হ'ব হন পাইছো ঐ কি কৰা যায় সঁচা কথাটো কৈ দিয়ে ভাল হ'ব নেকি এই বয়সত পুলিচৰ মাৰ খাব ল'ৰা কয় ভাল চেনু পেহাটোৱে বা কিবা কথা পাতে আমাৰ কথাটো লগাই দিব নেকি আকৌ পাত্তা নাই দেই এতিয়া তয়ে কওঁ মোৰ ভুল কোনখিনি পিছে তই মাজত কিয় সোমালি হে তিৰিকা কিনো একাটা কথাকে চেপ্তা কৰি থাকা হৈ আই মই মাজত সোমোৱাৰ কাৰণে তোক তোৰ চিয়াটো গাঁৱতে ৰলেই নহ'লে চেনিয়ে তোৰ চম্পাক বাহিৰে বাহিৰে নি হয় কিবা লংকা পৰা ঠাণ্ডা কৰিছিল হে কিন্তু মই চেনিক পুলিচত দিয়াটো খাটাং মোৰ ঘৰতে খালাক মোৰ ঘৰতে থাকিলাক আৰু মোৰ বুকুতে কুঠাৰখানৰ ঘাপটো মাৰিলাক এই তোৰ ভাগ্য ভাল চেপা হে সি বাহিৰে বাহিৰে যাব খুজিছিল মই কিবাকে বুজেই বঢ়েই দুইটাকে মোৰ ঘৰত ৰাখি থৈছোঁ মই জানিছিলোঁ এই এনেকুৱা যে কিবা এটা পৰিস্থিতিৰ সন্মুখীন হ'ব লাগব মই ভালকৈ জানিছিলোঁ তই কৈছা মই শুনিছোঁ কিন্তু তোক মই বিশ্বাসত নলওঁ এইবাৰ তাক মই ধৰি লওঁ সি চিনি পোৱা নাই এই বাপাকক কদৰ বাহাৰ হাত দিছি সি সি তিৰিকা সিহপা তৰ্জন গৰ্জন কৰি লাভ নাই সিহপা দাবী হুমকি মাৰিলে সিহঁত দুটা এৰপেও পলব তই মাহী মুহী কিবাকে মৰম সিহঁত দুটাক এৰপে লৈ যা ঘৰত যাই যি কৰা তাকে কৰবি মাহী মুহী নিবা লাগিব নহয় কিন্তু তয়ো যাব লাগিব মোৰ লগত যামেই মই আকৌ কিয় যাব লাগে তয়ো যাব লাগিব আহ এতিয়া তান্তক মাতি দি মই এইখন গাঁৱৰে হা পিছে বহুদিন আগতে গুৱাহাটীত যাৰ কাৰণে তুমি মোক চিনি পোৱা নাই আৰু তুমি মোতকে বয়সত সৰু হবা না সেইকাৰণে আপোনাৰ কথা মই শুনছো ভোকলা ছাৰে মোক চব কৈছে ভোকলা হেতো ভোকলা অ ভোকলা চিনি পাই মোক আগতে মই কিনাৰামৰ ঘৰত আছিলো না হয় নেকি পিছে হলে কে গেল কিনাৰামৰ ঘৰ পাই এই সেইগিলা বহুত কথা দে আজি মোৰ কৈ থাকিবা সময় নাই তাৰাতাৰি মোক বস্তুখিনি দি অ দি আছো ৰব দি আছো ফটাফট দিয়ে নহলি পাগলা কুকুৰ এটা খেদি পুচি কি ফেন কামৰাই ঠিক নাই কি কয় হে আমাৰ ঘৰত পাগলা কুকুৰ ওলছে
পিছে মই দোকান বন্ধ করা ভাল হব চিন্তা নকরবি তন্তক না কামরাই কি মোক কামরিবাহে বিস্তি বুঝছি ইথেন ফেলতা ফেলতিকে চাই রাখবি না মোর বস্তু কেটা দিবি অ দি আছো ইসরাম ভগবন্ত প্রভু আজি বাসলি হে বাসা এই ফেলে আইব নাকি মোর দেখুন ভয় লাগে কইছে দুখে তন্তক না কামরাই বলি তাড়াতাড়ি বস্তু কেটা দি তন্তে কি ভুল কৈছা হে ভুল কৰা নাই নহয় মানুহে ভুল কৰিলেহে মাফ কৰিব লাগে হয়নে নহয় মানে দেউতা আচলতে বুচ্ছা আছেনি মই ইমান দিন কানা আছিলো অন্ধ আছিলো কিন্তু এতিয়া মোৰ চকু গাচ্ছি কাণ গাচ্ছি হাত গাচ্ছি এতিয়া মই সব বুজি পোৱা হৈছোঁ বুচ্ছা এতিয়া ঘৰক গেলি যৌ তহঁতক মই যেনকে মৰম কৰি ৰাখিব লাগে সেনকে মৰম কৰিম যৌ পাত্তা নাই কি পাত্তা নাই নহয় মানে নাটক দেখুৱাব ন অভিনী এয়া নৃত্য নাটিকাহে সেই নৃত্য নাটিকাৰ আগত যে কিবা কনচাৰ্ট নে কিবা বজাই বাজানা সেইটোও বজাব লাগিব নহয় বাজাম চেনু বাজাম সব বাজাম একো বাকি নেৰো মই মোৰ একমাত্ৰ ছোৱালীৰ বিয়া যে এতিয়া মই হাত উজান দি বাজাম বুচ্ছা আৰু যি কৰিব লাগে সেই কৰিম আৰু মই কি কৰোঁ পাত্তা নাই ইমান ডাঙৰকৈ আয়োজন কৰিব নালাগে নেকি দেউতা মই চম্পাক পাইছোঁ যেতিয়া সেয়াই বহুত দেউতাৰ ইচ্ছাখিনি পূৰণ কৰিব দিয়ক চানিদা নহ'লে দেউতাই মনটো বেয়া কৰিব ঠিকে কৈছে বিয়া একবাৰহে হৈ গতিকে ধুম ধামেদি পাতিব লাগিব চবে ভোজ ভাত খাব লাগিব ঘৰত যৌ মাৰে কিজানি তন্তক দিলি ৰখি আছে বুচ্ছা ঐ চেনু তই ইমানখিনি যে আমাক সহায় কৰিলি তাৰ কাৰণে তোক বহুত ধন্যবাদ তই যৌ আমাৰ ঘৰত দিলি গৰম গৰম গাখীৰৰ চাহ একাপ খাই আহিবি গাখীৰৰ চাহ খুৱালি নহব মাছে মাংস কণী একোটাই ভাত খুৱাব লাগিব মাছে মঙহে বাৰু পাছতে খাব এতিয়া কোলাপ্পাৰ দোকানৰ পৰা গজা আৰু খুৰমা লৈ যাম তাৰে চাহকণ খাই লব নে একলাই গজা চিংৰাই নহয় গল্লা লালমোহন যত যি মিঠাই আছে সব আজি মই উপৰি কৰি খুৱাম বুচ্ছা নহয় হাতখন গুচি গেলে মই কিন্তু সঁচাকে পাগলা কুকুৰ বুলিয়ে ভাবছিলো আপুনি কিন্তু তাক ঠিক নাম দিছে মই নাপায় সঁচাকে পগলা কুকুৰ আনেই পায় আপনি দেখোন তার লগত বিয়া হবা পারে মানে দুটাকে ভাল মিলবো কি কয় মরণ নহতি বিয়াৰ পিছত মানুহগিলা সলনি হয় সিও সলনি হ'ব কিন্তু মই তাৰ সলনি হোৱা লক্ষণ গিলা দেখা নাই সি আগতো চেৰা পাগলা আছিল ইথেনো চেৰা পাগলা সেইবুলি মইনা বাই বিয়া নহকে এনেকে ঘৰতে থাকবি না নিজৰ লাইফটোৰ কথা নিজে চিন্তা কৰি তই মোৰ জীৱনটোৰ কথা চিন্তা কৰিব নালাগে মই মোৰ জীৱনটো কেনেকে চলাম ভালদৰে জানো হ'ব দে মইনা বাই ধেমালিহে কৈছো পিছে এটা কথা বিয়াখন পাত বয়সো বহুত হল নহয় আমিও বিয়াখন খাওঁ বিয়া পাছত পাতিম দে আগতে কেইটাকা হল কও এথেন মই তোর লগত লেকচাৰ মারবা সময় নাই নহলি পাগলা কুকুরটো আহি মোক হামলা হামলে কামড়াব কেইটাকা হল কও মোক কি কৰা হে তই সেনেকে লাঠি লৈ লাগে ওচৰত ভয় লাগে মোক আজি শিক্ষা দি আছো চুপ
এইটা তোর কি হব শ্রীরাম পান্ডা তোক মই করি আছো ঠান্ডা ভাল নহয় তোর ঠান্ডা আজি খাবি তই ঠান্ডা তাকে যদি মই দিম ঠান্ডা নহলে আপনার লাঠি গুমত মোর ওলাই যাব ঠান্ডা একলি সময়তো তই কমেডি করব আরা নাই তোক মই দি আছো ও বৰমাই বৰদেউতাইচোন কেইটাবাৰ পাই চিনি তাক মাৰি আছে তই নাযা কিয়া নহৰি মৰি যাবই বেচেৰা তুই মই এতিয়া কেনেকৈ কওঁ নহ'লে যা এটা কাম কৰচোন নহ'লে তয়ে যাই বৰদেউতাক মানা কৰি থৈ আহচোন যা কি যে কওঁ নহয় বৰমাই তোৰ কথাই নুশুনে আৰু মোৰ কথা শুনব নেকি যা নহলে চেনিদাক আজি সুধাই নেৰে বৰদেউতাই পানী খাবি কিহৰ পানী খাবি কি কোৱালিটিৰ পানী খাবি মিনাৰেল খাবি নে দমকলৰ খাবি নে পুখুৰীৰ খাবি নে নালাৰ খাবি কোনটো খাবি কও তাকেতো ময়ে গৈ কৈ অহাটো ভাল হ'ব হেৰি হেৰি শুনকচোন হেৰি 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 হ'ব দিয়ক বহুত হৈছে হে আৰু নামাৰিবচোন নহ'লে বেচেৰাটো দেখোন মৰিয়ে থাকিব হে বেচেৰা বেচেৰা এই তোৰ মনত কি বেচেৰা হৈ আছে ঘৰখনৰ সন্মানি নিলাম কৰি দিল তাৰপিছতো তই তাক বেচেৰা বুলি কৈছ তই তই এৰে পৰা যাও বুলি কৈছো নকৰবি তোৰ ব্যৱস্থা মই কৰি আছো কি কৈছা কি কলি তই মুখ খুলি দে বুলি কৈছো মুখ খুলি দিবা লাগে এই তই মুখ হেক কৰি দিলি জত কুতৰ খাই তই আৰু বেছি ফটৰ ফটৰ কৰবি ইয়াৰ অৱস্থা দেখছা তোৰ এনে অৱস্থা কৰিম বা তাৰ মানে সম্পাক উদ্ধাৰ কৰাৰ এগলা পুৰস্কাৰ দিছা নেকি মোক এই চুপ ভালে ভালে কৈছো মুখ খুলি দি এই একদম চুপ বুলি কৈছো একদম জেগাত থাক হিলাহিলি নকৰবি ভাগিনী নেকান্দিবি ভাগিনী নাকান্দিবি ওলাই গৈ ধৰা পৰিলে এনেকুৱা হয়ে সেইকাৰণে সেইকাৰণে তহঁতি বিয়া পাতিয়েই পেলাবি ৱা ভিনি চম্পাই খুব কান্দিছে ঐ এতিয়া মোৰ আগত কান্দি লাভ নাই মই আজি তাণ্ডৱ নাচি হেৰিম ইমান সাহস তন্তৰ আৰু তোক মই কি কৰোঁ নহয় পাত্তা নাই ঐ আজি তোৰ এই ডাইলগ নাচিব আজি মই কাক কেনকে শুশ্ৰূষা কৰিম চব পাত্তা আছে নাকান্দিবি চম্পা নাকান্দিবি বল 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 বা ওচৰলৈ যাওঁ বল বল কিন্তু মোৰ দুখ ক'ত হোৱা নে কি ভুল কৰিলি ইমান সাহস তোৰ মোৰ ঘৰতে খালি মোৰ ঘৰতে থাকিলি মোৰ ঘৰতে ঘুমিলি আৰু মোৰ আপিত্তই পলাই নিবা ইচ্ছা আপোনাৰ ছোৱালীক পলুৱাই নি মই নতুন জীৱন বান্ধে দিলো তাই মোক দেখালে মৰি থাকিম বুলি কৈছিল এই মোৰ আপি মৰে জীয়ে তাতে তোৰ কি হ'ল দয়াৰ সাগৰ ওলাইছা হা তই জীৱন দান দিয়া তোক আজি মই দি আছো ৰ বহুত বুজালি মই বহুত বুজলো আজি আর বুজোৱাৰ সিস্টেম নাই যদি লাঠিৰ কোপ খাবা ইচ্ছা নাই তেতিয়া হলি ভিতৰত যা যা বুলি কৈছো Thank you.
Hei siapa? Tuh ini bal kam korona ini. Mukhlis ini boleh kau. Nolik ini mau manhari kes kori ba. Hei Senu, buratara nasamaji. Tapi aku bot singidim. Tante aja harajan terkori, mau kayak kelak kali. Hei, jadi kamu bukan bersih cholai. Hei, boleh mau manu tuh bayar nohin hoi. Boya bal, aja sab bujom. Alap matra dhajjo dhor. Aja karon istanai. Seni dal lakot tuh gusin negeri kaya sampai bay. Aja thorat pora karon heh gelahan abos tahol. Eh, roba sun roba bapak hari. Ayo gos mura, mau bisa-bisa kio anca muria say? Mau kalau apa hantinya dapok alaga? Hei, tadi mau tuh hanti dibiak lagi tuh turma bisa-bisa guria su. Tau si hanti lo baparanai, itu murga ki duk kosun. Nizor si ekong tuh tini barke dhuri rakhi pon warile, nanti yang mur suali jone bernami guri se. Anak tuh dhuk disama, mau so isari senidar logot polai gosilo. Lore mone mone thak, toh mone mone thak guri gosil, buisa? Ini senu behar rumah iman, beha